চাওক, এইটো ইমান ডাঙৰ মানে কথা নহয় আপোনালোকে যিটো কৈ আছে। তো এতিয়া চৰকাৰী যিটো নিয়ম নীতি, ইয়াৰ মাজত চৰকাৰী মন্ত্ৰী, চৰকাৰী MLA, চৰকাৰী বিষয়া সকলো নিয়ম নীতি ডায়েৰীৰ ভিতৰত থাকি কাম কৰিব লাগিব। কোনোবা যদি ডায়েৰীৰ ভিতৰত থাকি কাম নকৰে, চৰকাৰৰ যদি কিবা এটা তেনেকুৱা হয়, চকচ দিবই। আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো চকচ দিছে, তাত আৰু কি প্ৰশ্ন কৰিব লগা আছে? তেখেতে এজন চৰকাৰৰ মন্ত্ৰী হয়, তো তেখেতে কিবা কৰিব পাৰে কৰিব নোৱাৰে সেইটো নিয়ম নীতিৰ মাজেৰে কৰিব লাগিব। কোনোবা কিবা কৰিলেতো চকচ দিবই। আৰু যিটো হকলাবাৰী সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী, তেখেতে বিপুল ভোটত জয় হৈ আছে, ইয়াত কোনো সন্দেহ নাই, আৰু 99% ভোট পাবলৈ গৈ আছে, যিটো পৰিৱেশ আমি দেখিবলৈ পাইছোঁ। খালি এটা আমি গণতান্ত্ৰিক দেশত বসবাস কৰোঁ হিচাপে আমাৰ সকলোৰে এটা দায়িত্ব যে নিৰ্বাচনত আমি সকলো অংশগ্ৰহণ কৰিব লাগে, ভোটাৰ কাৰণে এটা আলোচনা বিলোচনা চলিব লাগে, এইবিলাক আমি কৰি আছোঁ। কিন্তু ইয়াত কোনো প্ৰতিদ্বন্দ্বী নাই, বিপুল ভোটত মন্টু বড়ো ডাঙৰীয়াই বিজয় হৈ আছে। চাওক, আপোনালোকে বহুত ভালকৈ জানে যে BTR যেতিয়া চুক্তি হবলৈ গৈ আছিলে, হাগ্ৰামা মহিলাৰীয়ে অপেনলি অপোজ কৰি আছিলে। আজি BTRৰ শান্তি আহিছে। BJP, UPPL, GSP চৰকাৰ চলাই পেলাই আজি বড়ো অনাবৰৰ পৰিৱেশটো সম্পূৰ্ণভাৱে ইয়াত আৰু দূৰ হৈ গ'ল। চ সকলো মিলি আজি চৰকাৰ চলি আছে। তেখেতৰ দিনত ইমানবাৰ সংঘৰ্ষ হ'ল, তেওঁৰ দিনত কিমান হত্যা হিংসা হ'ল, তেওঁৰ দিনত কিমান কৰাপশ্যন হ'ল, এই কথাবিলাকো তেখেতক ক'বলৈ দিয়কচোন। তেখেতে মানে বেলেগকতো আঙুলি উঠাই আছে যে আজি 1.5 বছৰহে আমাৰ চৰকাৰ, তেখেতৰতো 17 বছৰ। এইটো চৰকাৰৰ ওপৰত মানে নিৰ্ভৰ কৰে। আজি কেন্দ্ৰীয় চৰকাৰৰ এজেঞ্চিছবিলাকে এইটো কৰিব লাগিব, গতিকে সেইটো কৰিব। আপুনি ভুল কৰিছে, ইয়াৰ বিচাৰটো হবই। কোনে সাৰি গৈছে? আজি ভাৰতত কিমান ডাঙৰ ডাঙৰ নেতাবিলাক জেলত থাকিব লগা হৈছে। কাৰ্বি আং ডিমা হাছাৱৰ মহিদ হোজাই ডাঙৰীয়া আজিও জেলত আছে, কোনোতো সাৰি যোৱা নাই নহয়। কোনে ভুল কৰি সাৰি গৈছে? আপোনালোকক সোমায়ো অলপ ধৈৰ্য ধৰকচোন। আজিয়ে কিয় জেলত পঠাব বিচাৰিছে? চব সময়ত কৰক, ছিষ্টেমেটিকেলি কৰক। আপোনালোকৰ আগত মই দুদিনমান পিছত এনেকুৱা তথ্য দি আছো যি তথ্যবিলাকে ক'ব যে কোনে ক'ত যাব, কোনে ক'ত নাযায়। ৰাজনীতি কৰাৰ নামত যেতিয়া ৰাইজক লুণ্ঠন কৰে, ৰাজনীতি কৰাৰ নামত কোনোবা দমন নীতি চলায়, ৰাজনীতি কৰাৰ নামত যদি কোনোবা অগণতান্ত্ৰিক কাৰ্যবিলাক কৰে, তেনেহলে তাত কোনো ক্ষমা নহয়। এইটো আৰু আপুনি ৰেফাৰীৰ দৰে কৈ আছে, তেওঁৰ ফাইটটো কাৰ লগত হৈছে মই কেনেকৈ গম পাম? মোৰতো কাৰো লগত ফাইট নাই, মই ফাইট কৰিবলৈ অহা নাই, ৰাইজক সেৱা কৰিবলৈ আহিছো, সেৱা কৰিবলৈ আহিছো। এই সেৱা কৰাৰ পথটো ৰাজনীতি, তো ৰাজনীতিত আজি আহিছো, কাম কৰিছো। আৰু তেখেতে ফাইট কৰা মানুহ, তেখেতে আগত BLTত থকাটো অস্ত্ৰ লৈ ফাইট কৰিছিলে, ৰাজনীতিত থকাটো ফাইট কৰি আছে, এতিয়াও ফাইট কৰি আছে। চ তেখেতে ফাইটাৰ হিচাপে ফাইট কৰি থাকক, মইতো সমাজ সেৱা কৰি আহিব, মই সমাজ সেৱা কৰি থাকিম। মই আদৰণি জনাইছো নিখিল বড়ো ছাত্ৰ সন্থাই আজি শিক্ষক ভলেণ্টাৰিলি শিক্ষক দিয়াৰ কাৰণে যিটো চিন্তা কৰিছে, সেইটো মই আদৰণি জনাইছো। আৰু তেনেকুৱা যদি সকলো আগবাঢ়ি আহে, তেনেহলে শিক্ষাটো বহুত ভাল হ'ব। চৰকাৰী যিটো নিয়ম নীতিৰ মাজেৰে আমি ৰেচনেলাইজেশ্যনবিলাক কৰি আছোঁ, য'ত য'ত শিক্ষক লাগে তাত ওচৰৰ স্কুলত বেছি শিক্ষক আছে, এইবিলাক ৰেচনেলাইজেশ্যন কৰি আছোঁ। আৰু অতি কম সময়ৰ ভিতৰত প্ৰায় 2500 মান শিক্ষক নিযুক্তি হ'ব আমাৰ BTR অঞ্চলত। তেতিয়া আমি ভাবিছোঁ যে বহুত স্কুলে শিক্ষক পাই যাব।